হেল্ল' নমস্কাৰ মই ঝৰ্ণা আপোনালোক সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো আজি আমি ক্লাছ 7ৰ ৰেইনবো কিতাপখনৰ মানে ইংলিছ সাবজেক্টৰ ৰেইনবো টেক্সটবুকখন পাইছো হাতত আৰু এই কিতাপখন 2026 আৰু 2027 বেচৰ নতুন কিতাপ হয় আৰু এই নতুন কিতাপখনত কি পাঠ আছে তাকে আমি আজি চাই লওঁ আহাচোন Okay, yeah, nature around us, a memorable semester break, strength lies in our unity, some hearts speak best through art, India makes space history with Chandrayaan 3, still singing inside, togetherness, treasure island. 8টা lesson দিয়া হৈছে আৰু আজি আমি lesson 1 টো পঢ়িবলৈ বুলি ওলাইছো lesson 1 ত কি দিয়া আছে চাওঁ হাচোন Lesson 1 টোৰ নাম হৈছে Nature Around Us. Nature Around Us মানে কি বাৰু? আমাৰ ওচৰ পাজৰৰ প্ৰকৃতিবোৰ কেনেকুৱা হয় তাৰ বিষয় ইয়াত দিয়া হৈছে দেই। ইয়াত কি দিয়া আছে প্ৰথম আমি চাওঁ হাচোন Close your eyes for a moment and visualize a gentle breeze blowing away the leaves of a tree into the air. Now answer the following questions. How do you feel? ইয়াত কি কৈছে জানানে? তোমাৰ চকু অলপ দেৰি কাৰণে অকণমান সময় কাৰণে কি কৈছে বন্ধ কৰিব কৈছে আৰু ফিল কৰিব কৈছে যেতিয়া তুমি বাহিৰত থাকা আৰু চকুটো মুদি দি পেনে যদি তুমি কেতিয়াবা ইনে ফিল কৰিবাচোন গছৰ তলত যদি তুমি ৰৈ থাকা তেতিয়া কি হয় লাহে লাহে মটলীয়া বতাহজাক বলি আহে হয় না বাৰু সেই বলি অহা বতাহজাক কেনেকুৱা তুমি ফিল কৰা তাৰ বিষয় তোমাক অলপ সুধিছে হা প্ৰথমটো প্ৰশ্ন সুধিছে হাউ ডু ইউ ফিল তোমাক কেনেকুৱা লাগে যেতিয়া মটলীয়া বতাহজাক বলি আহে তেতিয়া তোমাক কেনেকুৱা লাগে বাৰু বুলি সুধিছে নেক্সট সুধিছে where do you think the leaf goes যেতিয়া মটলীয়া বতাহজাকত হে পাতছাতবোৰ হৰি আহে নাই এনেকে পাতছাতবোৰ উৰি আহে নাই বাৰু সেই পাতছাতবোৰ উৰি কলৈ যায় বাৰু বুলি সুধিছে দেই do you hear any sound যেতিয়া মটলীয়া বতাহজাক মাৰে তেতিয়া কিবা সাউন্ড শুনি পোৱা নাই বাৰু সুধিছে যেতিয়া বতাহ মাৰে তেতিয়া কেতিয়াবা হুহুৰাই সাউন্ড এটা আহে কেতিয়াবা একদম বেছি জোৰত মাৰিলে কি হয় পাতবিলাকৰ সাউন্ডৰ লগতে গৈ কিনে ধুমুহা বতাহৰো সাউন্ড আহে হয় নাই তাৰপিছত নেক্সট প্ৰশ্নত সুধিছে do you think the wind and the leaves are whispering to each other what might they have been whispering about ইয়াত কৈছে যেতিয়া ধুমুহা বতাহজাক মাৰে তেতিয়া বতাহ আৰু গছৰ পাতৰ মাজত কথা হয় নেকি বুলি সুধিছে তেওঁলোকে ফুসফুসাই থাকে নি বাৰু বুলি সুধিছে দেই তোমাক কি লাগিছে ফুসফুসাই যেন লাগে নে বুলি সুধিছে তোমাৰ যদি লাগে হয় লাগে বুলি লিখিব পাৰা নহলে নহয় বুলিও লিখিব পাৰা বুজি পালা আৰু সুধিছে সেই যে ফুসফুসাই আছে যদি কেনেবাকে ফুসফুসাইছে সেই ফুসফুসালে কি ফুসফুসাইছে নো বুলি সুধিছে দেই ফুসফুসকে কথা পাতিছে কিবা কথা পাতিছে তুমি জানা নেকি বুলি তোমাক ভাবিবলৈ কৈছে বুজি পালা Next yet ki dise sa hasun Here is an imaginary conversation between the wind and the leaves on a windy day. Let's read it. Yat ki koise janane wind aru mane bota aru pator majot kotha solise boli koise de eya hoise bota aru eya hoise pat e bota aru pator majot kotha soli ase aru কোনদিনাখন কথা চলিছে জানা নাই বৰষুণৰ দিন একদম উইন্ডি মানে হে ধুমুহা বতাহ দিনৰ কথা হেতি পাতি আছে দেই কাৰ মাজত কথা পাতিছে বুলি কৈছে বতাহজাক আৰু পাতৰ মাজত পাতবিলাক হৰি যোৱা পাতবিলাকৰ মাজত কথা পাতিছে বুলি কৈছে বতাহজাকে কৈছে Come my friends let's dance and play I will carry you gently কৈছে কি জানানে আহা বন্ধু বলাচোন গান গাও আৰু নাচো আৰু মই তোমাক লাহে কৈ কি কৈছে উৰুৱাই লৈ যাম কৈছে পাতবোৰে কৈছে where will you carry us কলৈ লৈ যাবা মোক তাৰপৰা বতাহজাকে কৈছে I will carry you over the hills and the meadows come first কি কৈছে জানানে বতাহজাকে কৈছে মই তোমাক পাহাৰ ভয়াম সকলোতে লৈ ফুৰিম আহা জলদি কৈ বুলি কৈছে তেতিয়া পাতে কৈছে let's go we want to move freely in the air তেতিয়া পাত বিলাকে কি কৈছে আমিও বতাহৰ মাজত কি কৈছে আমিও ফ্ৰীলি মুভ কৰিব মানে একদম
পুৰা লাহ বিলাকে আমি মানে যাবলৈ বিচাৰো বুলি কৈছে বলা বলা আমিও জলদি যাওঁ বুলি কৈছে বুজি পালা এতিয়া নেক্সট ইয়াত কি কৈছে চাওঁ আহাচোন ইয়াত কৈছে what else do you think the wind and the leaves might say to each other share your thoughts in the class and write them down in the space below ইয়াত কি কৈছে জানানে এই তলত থকা বতা আৰু কি বুলি কয় পাতৰ মাজত আৰু কি কথা পাতিছে কি কথা পতা হল তাৰ বিষয় তোমাক ভাবিবেনে লিখিব কৈছে তোমালকে ভাবিবাচোন যে বতা আৰু কি হৈছে পাতৰ মাজত ইমানখিনিটো একদম নাচিবাগিটো গৈছে হয়নে তাৰ পিছত আৰু কি বা কথা পাতিলে তাৰ বিষয় বতাই কি কলে তাৰ পিছত বতাই কোৱা পিছত কি হল পাতবিলাকে কি কলে তাৰ বিষয় তোমালকক অলপ লিখিব কৈছে বুজি পালা তোমালকে যি ফিল কৰা হেতু লিখি দিবা বুজি পাইছানে নেক্সট নেচাৰ এৰাউণ্ড আছত এটা কবিতা আছে আৰু কবিতাটোৰ নাম হৈছে দ্য উইণ্ড এণ্ড দ্য লিভছ দ্য উইণ্ড মানে হৈছে বতাহ আৰু কি হৈছে পাত লিভছ মানে কি হয় পাত দেই এতিয়া আমি কবিতাটো পঢ়ো আহাচোন Come little leaves, said the wind one day, come over the meadows with me and play. Put on your dress of red and gold, summer is gone and the days grow cold. Soon as the leaves heard the wind's loud call, down they came fluttering one and all. Over the brown fields they danced and flew, singing the soft little songs they knew. Cricket, goodbye, we have been friends so long. Little brook, sing us your farewell song. Say you are sorry to see us go. Ah, you will miss us right well we know. George Cooper. কবিতাটোৰ কবিজনৰ নাম হৈছে জৰ্জ কুপাৰ এতিয়া এই কবিতাটোত আমি কি বুজিলো তাকে এবাৰ চাওঁ আহাচোন ইয়াত কোৱা হৈছে Come little leaves, said the wind one day. Come over the meadows with me and play. Put on your dress of red and gold. Summer is gone and the days grow cold. ইয়াত কি কৈছে যে বতাহ যাকে হেৰিয়ক কি কৈছে এই পাতবোৰক মাতিছে আহাচোন আহা আমি খেলুগৈ আহা তাৰ পৰা ক'ত খেলিবলৈ মাতিছে গোটেই ঘাঁহনিৰ ওপৰত আমি খেলিবলৈ মাতিছে দেই আৰু যেতিয়া তুমি আহিবা তেতিয়া তোমাৰ ৰঙা আৰু সোণালী ড্ৰেছযোৰ পিন্ধি আহিবা গৰম দিনকেইটাতো গৈছে ঠাণ্ডা দিনকেইটা সোমাইছেহি বুলি কৈছে হয় নাই আৰু কৈছে যে Soon as the leaves heard the wind's loud call, down they came, fluttering one and all. Over the brown fields they danced and flew, singing the soft little songs they knew. ইয়াত কি কৈছে যে যেতিয়াই বতাহজাকৰ মাত পাতবোৰে শুনিলে তেতিয়া কি হ'ল পাতবোৰে হৰহৰকৈ এখন এখনকৈ গোটেইখিনি উৰি আহিলে উৰি আহি কি কৰিছে নাচ বাগ কৰি একদম গান চান গাই উৰি উৰি ফুৰিছে বুলি কৈছে কিহৰ ওপৰত ফুৰিছে বুলি কৈছে ব্ৰাউন ফিল্ড আমি সকলোৱে জানো ঠাণ্ডা দিন অহাৰ আগে আগে গোটেই পথাৰবোৰ মটিয়া ৰং হৈ নপৰে জানো সেই মটিয়া ৰঙৰ ওপৰতে পাতবোৰ নাচি বাগি গান গাই ফুৰিছে বুলি কৈছে তাৰপা কৈছে Cricket, goodbye, we have been friends so long. Little brook, sing us your farewell song. Say you are sorry to see us grow. Ah, you will miss us right well we know. George Cooper. ইয়াত কৈছে যে ক্ৰিকেট বুলি কোৱা মানে পথাৰত পোক কিছুমান পায় না আৰু পোকৰ ভিতৰত এটা পোকৰ নাম হৈছে ক্ৰিকেট দেই এই ক্ৰিকেটখিনিও কৈছে যে তোমালোকেও আমাৰ লগত বহু দিনৰ পৰা বন্ধুত্ব কৰি ৰাখিছা আৰু মই গম পাইছো আমাৰ কাৰণে যে তুমি ফেয়াৰৱেল গানো গাইছা আৰু তোমালোকে আৰু সেই ফেয়াৰৱেল সংগত আমাৰ কাৰণে দুখ প্ৰকাশ কৰিছা যে আমি যাবলৈ ওলাইছো বুলি আৰু তোমালোকে যে আমাক মিছ কৰিবা আমি হেয়াও জানো বুলি কৈছে দেখিছানে কবিজনে ইমান ধুনীয়াকে বতাহ পাত আৰু পোকবিলাকৰ মাজত কিমান ধুনীয়া কথোপকথন চলি আছিলে হেতু ইমান ধুনীয়াকে দাঙি ধৰিছে হয় নাই আৰু কবিজনৰ নাম কি আছিল জৰ্জ কুপাৰ এতিয়া নেক্সট নিউ ওয়ার্ডছত কি আছে জানানে ফ্ল্যাটারিং মিস ব্ৰুক মেডোজ সামাৰ ফেয়াৰৱেল কোল্ড লাউড ক্ৰিকেট
এতিয়া এইকেইটা শব্দ আমি ডিক্সনাৰীত চাই ল'ম কি তাৰ অৰ্থ হয় বুজি পালানে এতিয়া ফ্লেটাৰিং মানে হৈছে মুভিং কুইকলি এণ্ড লাইটলি মতলীয়াকৈ উৰি ফুৰা দেই মেডছ মানে হৈছে অপেন ফিল্ডছ অফ গ্ৰাছ এণ্ড ৱাইল্ড ফ্লাৱাৰ্ছ মানে বহুত ডাঙৰ ঘাঁহনি পথাৰ বুজি পাইছা কোল্ড মানে হৈছে ল' ইন টেম্পাৰেচাৰ মানে ঠাণ্ডা মিছ ফিল দ্য এবচেঞ্চ অফ ছামৱান অৰ ছামথিং কাৰোবাৰ অনুপস্থিতি অনুভৱ কৰা ছামাৰ দ্য ৱাৰ্ম ছিজন গৰমৰ দিন লাউড নইচি মেকিং এ ষ্ট্ৰং চাউণ্ড হুলস্থুল এটা ডাঙৰ চাউণ্ড মানে প্ৰকাশ কৰা ব্ৰুক এ স্মল নেচাৰেল ষ্ট্ৰীম অফ ৱাটাৰ সৰু মানে জুৰিৰ নিচিনা অহা পানী ফেয়াৰৱেল এ গুড বাই এন এক্সপ্ৰেশ্যন অফ পাৰ্টিং মানে কাৰোবাক বিদায় দিয়া ক্ৰিকেট এ স্মল জাম্পিং ইনচেক্ট ডেট মেক্স ক্ৰিপিং চাউণ্ডছ কি হয় জানা নাই ফৰিংবিলাকে একদম চিচি মাতি থাকে নাই বাৰু সেই তাকে কৈছে ক্ৰিকেটকে কোৱা হয় ফৰিং বুলি পিছে ক্ৰিকেট মানে খেলো বুজায় কিন্তু এই কবিতাটোত ক্ৰিকেট মানে ফৰিঙকহে বুজাইছে সেইটো মনত ৰাখিবা বুজি পাইছা আজিলৈ ইমানেই নেক্সট ভিডিঅ'ত ইয়াৰ কুৱেশ্যন আনচাৰ্ছখিনি দিয়া হ'ব থেংক ইউ এণ্ড বাই বাই